আপোনালোকে গম পায় যে আমাৰ ভাৰতবৰ্ষৰ বাবে গৌৰৱ কঢ়িয়াই আনিলে চন্দ্ৰযান তিনিয়ে লেণ্ডাৰ বিক্ৰমৰ পৰা প্ৰজ্ঞান ওলাল ৰোভাৰ প্ৰজ্ঞান আৰু সেই ৰোভাৰ প্ৰজ্ঞানে প্ৰায় 100 মিটাৰ প্ৰদক্ষিণ কৰিলে সেই শিৱশক্তি স্থানৰ পৰা অতি সুকলমে এইখিনি কাম সম্পন্ন হ'ল আৰু ইয়াৰ পাছত এতিয়া 14 দিনৰ বাবে ৰোভাৰ প্ৰজ্ঞান কৰিব কাৰণ তাত সূৰ্যৰ শক্তি বা সূৰ্যৰ পোহৰ এতিয়া নোহোৱা হৈ গ'ল মানে চন্দ্ৰৰ দক্ষিণ মেৰুত এতিয়া আন্ধাৰ হৈছে আৰু চন্দ্ৰৰ দক্ষিণ মেৰুৰ এই আন্ধাৰ আগন্তুক কেইবাদিনলৈ থাকিব মানে 14 দিনলৈ যিহেতু 14 দিন পোহৰ হৈ থাকে চন্দ্ৰৰ দক্ষিণ মেৰুত আৰু 14 দিন আন্ধাৰ হৈ থাকে আৰু 14 দিন পোহৰৰ সময়তে চন্দ্ৰযান তিনিয়ে ক্ষিপ্ৰতাৰে কাম কৰিব পাৰিব সেয়া আমি পূৰ্বৰ সম্প্ৰচাৰত উল্লেখ কৰিছিলোঁ তাৰ পাছত যেতিয়া আন্ধাৰ হ'ব তেতিয়া সৌৰ পেনেলসমূহৰ জৰিয়তে যিহেতু সৌৰ শক্তি চন্দ্ৰযান তিনিৰ ৰোভাৰ প্ৰজ্ঞান আৰু লেণ্ডাৰ বিক্ৰমে আহৰণ কৰিব নোৱাৰিব তেতিয়াই বিকল হৈ পৰিব আৰু সেই বিকল হয়তো উৰে জীৱনৰ বাবে হ'ব পাৰে সদায়ৰ বাবে হ'ব পাৰে কিন্তু তাৰ পাছত এটা সম্ভাৱনা আছে সেইখিনি বৰ্ণনা দিম নমস্কাৰ এই বিশেষ সম্প্ৰচাৰলৈ স্বাগতম মই প্ৰাঞ্চল ক'ব বিচাৰিছোঁ ৰোভাৰ প্ৰজ্ঞানৰ কথা ইমান দিনে ৰোভাৰ প্ৰজ্ঞানে সুকলমে দায়িত্ব পালন কৰিলে আৰু চন্দ্ৰপৃষ্ঠৰ সকলো তথ্য আহৰণ কৰিলে চন্দ্ৰৰ উষ্ণতা তাত ভূমিকম্প হয়নে নহয় লগতে আন কেতবোৰ ফটো ভিডিঅ' সকলো প্ৰেৰণ কৰিলে আৰু শেহতীয়াকৈ আমি গম পাইছোঁ যে তাত বহুকেইটা গহ্বৰ আছে সেই গহ্বৰবোৰো ৰোভাৰ প্ৰজ্ঞানে ধৰা পেলাবলৈ সক্ষম হৈছিল আৰু তাৰ পাছত এন্ধাৰ হোৱাৰ লগে লগে ইছৰো কৰ্তৃপক্ষই প্ৰকাশ কৰিছে যে ৰোভাৰ প্ৰজ্ঞান শুই পৰিল অৱশ্যে তাৰে APXS এণ্ড LIBS লিপছ যন্ত্ৰ অফ কৰি দিয়া হৈছে শেহতীয়াকৈ নিৰাপদ স্থানত কিন্তু ৰোভাৰ প্ৰজ্ঞানক পাৰ্ক কৰি ৰখা হৈছে প্ৰজ্ঞানে যিহেতু সফলতাৰে দায়িত্ব সম্পন্ন কৰিছে সেয়েহে প্ৰজ্ঞানক আমি চেলুট দিছোঁ কিন্তু 22 ছেপ্টেম্বৰত পুনৰ সূৰ্য উদয় হ'ব আৰু সূৰ্য উদয় হোৱাৰ লগে লগে হয়তো আকৌ এবাৰ ৰোভাৰ প্ৰজ্ঞান সাৰ পাব পাৰে কাৰণ ইতিমধ্যেই ফুল চাৰ্জড হৈ আছে ৰোভাৰ প্ৰজ্ঞান কিন্তু সূৰ্যৰ উদয় হ'ব লাগিব সূৰ্যৰ উদয় হোৱাৰ লগে লগেহে শক্তিখিনি আকৌ কামত ব্যৱহাৰ কৰিব পাৰিব কাৰণ ইন্ধন পৰ্যাপ্ত পৰিমাণত নাই ৰোভাৰ প্ৰজ্ঞানৰ সৈতে যিখিনি ইন্ধন পৃথিৱীৰ পৰা পঠোৱা হৈছিল সেইখিনি ইন্ধন পৰ্যাপ্ত নহয় আৰু তাত যিবোৰ সৌৰ পেনেল সংযুক্ত হৈ আছে সেই সৌৰ পেনেলে সৌৰ শক্তি আহৰণ কৰি ৰোভাৰ প্ৰজ্ঞানক চালনা শক্তি দিয়ে আৰু সেই শক্তিৰেই ৰোভাৰ প্ৰজ্ঞানে ইমান দিনে ক্ৰিয়া প্ৰতিক্ৰিয়াবোৰ কৰি আছিল দৃশ্য পঠিয়াই আছিল বা এটা স্থানৰ পৰা আন এটা স্থানলৈ গতি কৰি আছিল এতিয়া এইকেইদিন আৰু ৰোভাৰ প্ৰজ্ঞান এক প্ৰকাৰ সংজ্ঞাহীন হৈ থাকিব শুই থাকিব চিৰনিদ্ৰত থাকিব শ্লিপ মুডত থাকিব বুলি কোৱা হৈছে ইছৰোৰ বিজ্ঞানীৰ তৰফৰ পৰা আৰু এই 14 দিন শ্লিপ মুডত থকাৰ অৱস্থাত যদি কোনো অঘটন নহয় তেনেহ'লে স্বাভাৱিকতেই আমি আশা কৰিব পাৰোঁ অহা 22 ছেপ্টেম্বৰত যেতিয়া পুনৰ তাত সূৰ্যৰ পোহৰ দেখা পোৱা যাব সেই সূৰ্যৰ পোহৰত আকৌ এবাৰ জাতিষ্কাৰ হৈ পৰিব ৰোভাৰ প্ৰজ্ঞান আৰু তাৰপাছত পুনৰ তথ্যবোৰ আহৰণ কৰি ইছৰোলৈ প্ৰেৰণ কৰিব ৰোভাৰ প্ৰজ্ঞানে যিবোৰ তথ্য আহৰণ কৰিছিল সেইবোৰ লেণ্ডাৰ বিক্ৰমলৈ দিছিল আৰু লেণ্ডাৰ বিক্ৰমে বিশেষ পদ্ধতিৰ জৰিয়তে ইছৰোলৈ সেইখিনি প্ৰেৰণ কৰিছিল সেইখিনি আপোনালোকে জানে আমি বাৰে বাৰে সেইখিনি সম্প্ৰচাৰ কৰি আছোঁ কিন্তু এতিয়া যিহেতু সূৰ্যৰ পোহৰ একেবাৰে নোহোৱা হৈ গ'ল এন্ধাৰ হৈ গ'ল আৰু সেই এন্ধাৰৰ সময়ছোৱাত বা এন্ধাৰৰ অৱস্থাত কেতিয়াও ৰোভাৰ প্ৰজ্ঞানে কাম কৰিব নোৱাৰে কাৰণ ইছৰোৰ বিজ্ঞানীসকলে এই ৰোভাৰ প্ৰজ্ঞান বা লেণ্ডাৰ বিক্ৰমক এনেধৰণে সাজু কৰিছিল যাতে পৰ্যাপ্ত ইন্ধন নহ'লে সৌৰ শক্তিৰ দ্বাৰা শক্তি লাভ কৰি এইবোৰ চলি থাকিব পাৰে কাৰণ ইমানখিনি আমাৰ বাজেট নাই 615 কোটি টকাৰ বাজেট ভাৰতবৰ্ষৰ বিজ্ঞানীসকলৰ আৰু সেই 615 কোটি টকাৰ বাজেটত এখন চন্দ্ৰযান এনেধৰণে নিৰ্মাণ কৰি চন্দ্ৰপৃষ্ঠত সুকলমে অৱতৰণ কৰোৱাই তাৰ দ্বাৰা পৰীক্ষা নিৰীক্ষা কৰোৱাই বহু তথ্য পাতি আহৰণ কৰাটোৱেই বহুত ডাঙৰ কথা মাত্ৰ 615 কোটি টকাত যি একো একোখন মহাকাশযান সাজু কৰিবলৈ নাছাৰ দৰে গৱেষণা প্ৰতিষ্ঠানৰ 3000 কোটি বা 4000 কোটিৰ প্ৰয়োজন সেই টকা ভাৰতে কেনেধৰণে ইমান কমত কৰি দেখুৱালে সেই টকা খৰচ নকৰাকৈ ভাৰতবৰ্ষৰ বাজেটত যি আছিল সেই বাজেটৰ অনুসৰিয়ে 615 কোটি টকা যি 615 কোটি টকাত এখন উড়ন সেতু হৈছে অসমৰেই উড়ন সেতু মালিগাঁও যিখন নীলাচল উড়ন সেতু হৈছে সেইখনৰ ব্যয়েই হৈছে 420 কোটি টকা তাতকৈ অলপহে বেছি আৰু সেই 615 কোটি টকাৰে চন্দ্ৰযান নিৰ্মাণ কৰি প্ৰেৰণ কৰিলে স্বাভাৱিকতে ইয়াত অলপ যোগাৰ পদ্ধতি ল'বই লাগিব আৰু সেই যোগাৰ পদ্ধতি অন্য কোনো যোগাৰ পদ্ধতি নহয় ইয়াত কোনো অন্য ধৰণৰ সেইবোৰ বৰ বেছি মানে আপোনালোকে চিন্তা কৰিবলগীয়া বিষয়বস্তু যোগাৰত পৰা নাই যোগাৰত পৰিছে সেইখিনি বিষয়বস্তু তাকো বৈজ্ঞানিক বিষয়বস্তুৱেই সেয়া হৈছে সৌৰ পেনেল তাত দিয়াৰ অৰ্থ হৈছে ইন্ধনৰ খৰচ কমি যোৱা
ইন্ধনৰ খৰচ কমি যোৱাৰ লগে লগে বাজেট কমি যাব আৰু তেতিয়া আমাৰ বহুত ৰাহি হ'ব আৰু সেইটো হৈছে অত্যন্ত বুদ্ধিমত্তাৰ কাম যি ভাৰতীয় বিজ্ঞানীসকলে কৰি দেখুৱালে ইন্ধনৰ খৰচ কমি গ'ল সৌৰ শক্তিৰ জৰিয়তে আৰু সেই সৌৰ শক্তি আহৰণ কৰি ৰভাৰ প্ৰজ্ঞানে ইমান দিনে তথ্য পাতি আহৰণ কৰিলে আৰু এতিয়া অৱশেষত যিহেতু তাত সূৰ্য ডুব গৈছে অৰ্থাৎ আন্ধাৰ নামি আহিছে 14 দিনলৈকে আন্ধাৰ হৈ থাকিব তেতিয়ালৈকে ৰভাৰ প্ৰজ্ঞানে একো কাম কৰিব নোৱাৰে সেইটোৱে হৈছে মূল কথা থুলমূল কথা পোনপটীয়াকৈ আপোনালোকক ক'লোঁ কিন্তু আমি আশা কৰি আছোঁ যে যেতিয়া পুনৰ সূৰ্য উদয় হ'ব আকৌ ৰভাৰ প্ৰজ্ঞান সাৰ পাই উঠিব আকৌ কামবোৰ কৰিব পাৰিব আৰু যদি কিবা কাৰণত সেইটো কৰিব নোৱাৰে তেতিয়াও ঈশ্বৰ বিজ্ঞানীসকলে কৈছে আমাৰ বাবে কিন্তু চিৰজীৱনৰ বাবে দূত হৈ থাকি যাব ৰভাৰ প্ৰজ্ঞান সদায়ৰ বাবে আমাৰ ইতিহাস সৃষ্টিকৰ্তা আৰু আমাক সদায় মুখত হাঁহি বিৰিঙোৱা এক বিশেষ যন্ত্ৰ হৈ থাকিব ৰভাৰ প্ৰজ্ঞান ৰভাৰ প্ৰজ্ঞানৰ নাম ইতিহাসৰ পৃষ্ঠাত সোণালী আখৰেৰে লিখা থাকিব ৰভাৰ প্ৰজ্ঞানক আমি ভাৰতবৰ্ষ কেতিয়াও পাহৰিব নোৱাৰিম যদিও ৰভাৰ প্ৰজ্ঞানে আকৌ যদি সাৰো নাপায় ৰভাৰ প্ৰজ্ঞান যদি আকৌ সক্ৰিয় হৈ নুঠেও তাতো কাৰো আপত্তি কৰিবলগীয়া নাথাকিব কাৰণ ইমান দিনে এই 14 দিনে যিখিনি কাম আছিল সেই টাৰ্গেট ফুলফিল কৰিছে নিজৰ লক্ষ্যত উপনীত হৈছেগৈ আৰু লক্ষ্যত উপনীত হৈ সকলো কাম নিয়াৰিকৈ পালন কৰিলে আৰু ঈশ্বৰ বিজ্ঞানীসকলে 14 দিনৰ বাবেহে অভিযানটো লৈছিল আৰু ইয়াৰ পাছতো যদি আকৌ ৰভাৰ প্ৰজ্ঞানে সাৰ পাই কাম কৰিবলৈ লয় তেনেহ'লে ই হ'ব চমৎকাৰ সেয়েহে আমি পুনৰবাৰ চেলুট জনাইছোঁ প্ৰতিগৰাকী বিজ্ঞানীক যে এনেধৰণে ইমান সুন্দৰ এটা আৱিষ্কাৰ কৰিলে অতি কম খৰচত আৰু ভাৰতবৰ্ষৰ নাম বিশ্বৰ বুকুত জিলিকাই তুলিবলৈ সক্ষম হ'ল যিখিনি তথ্য ইতিমধ্যে আহৰণ কৰা হৈছে সেই তথ্যৰ আধাৰতে পৰীক্ষা নিৰীক্ষা সম্পন্ন হৈ থাকিব পৰৱৰ্তী সময়ত পুনৰ তেনেধৰণৰ চন্দ্ৰযান ভাৰতে পঠিয়াবলৈ সক্ষম হ'ব এতিয়া কেৱল চন্দ্ৰযানতে সীমাবদ্ধ হৈ থকা নাই আদিত্য এলৱান সূৰ্যৰ অভিমুখে যিহেতু পঠিয়াইছে আৰু বহুতো মহাকাশ গৱেষণা ভাৰতীয় বিজ্ঞানীসকলে কৰিবলৈ বাকী আছে এই সকলোতে ভাৰতীয় বিজ্ঞানীসকলে সফলতা অৰ্জন কৰক আৰু মহাকাশৰ ন ন বিষয় আৱিষ্কাৰ কৰি থাকক সেইটোৱে আমি কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ লগ পাম নমস্কাৰ Thank you.